এতিয়া বৰমাক আৰু আমাৰ বলক বলক বৰমা আৰু মঞ্জু খুইটি আৰু আমাৰ মায়ে আৰু বুধুনী বাই আৰু ছোৱালীনি কেনি গ'ল যাবানি তুমি যাওঁ হাঁ আৰু আন যাবানি আহা মানে আমি সবকে অকমান আপোনালোকৰ দিনত দেখুৱাব লাগিব যদি এতিয়া ৰাতিও মানে লাইটিঙৰ হেৰিটো চাব লাগিবতো লাইটিঙতো বহুত ধুনীয়া কৰি আছে আৰু লগতে জিকি গাড়ী এইবিলাকো হৈ আছে আপোনালোকক সব দেখুৱাম ব'লক জলদি আহা আপোনাক মই আগত দিছোঁ আপুনি আগতে বহক বহক আপুনি বহকচোন বাৰু অঁ তুমি তুমি সেইফালে যাবাগৈ এই তুমি আবিয়ানি ফালে উঠা দাদী ওচৰত উঠা অঁ আৰু এইফালে বুধুনী বাই আৰু মায়ে এয়া মঞ্জু খুটি আৰু চবকে লৈ যা এপাক ফুৰাই আনোগৈ ব'লা এইখন চেলফি পইণ্ট পালোহি এয়া চেলফি পইণ্ট ইয়াতে প্ৰগ্ৰেম হ'ব বুলি কোৱা শুনিছোঁ কি হয় নাজানো এতিয়া গাঁওখনৰ এটোমূৰৰ পৰা সিটোমূৰলৈকে বৰমাহঁতক লৈ যাওঁ চাই চাই গৈ থাকিব এই ইয়াত গৈ আছোঁ দেই আমি এতিয়া ধুনীয়া কৰিছে ন মা এটা কমেণ্ট চমেণ্ট দিয়ক কেনেকুৱা লাগিছে চাই পেলাই ভাল লাগিছে আকৌ পা সেইকাৰণে ওলাই আহিছোঁ অঁ মঞ্জুখিনি ভাল লাগিছে ন অঁ এই আবিয়ান ভাল লাগিছে ঠিক আছে ব'লা কেনেকুৱা লাগিছে মজিদ বুধুনি দেখিছা অঁ চাই থাকা এইটো আমাৰ মজিদটো ঈদ মুবাৰক নমাটি ডেকা জামাত আছালামু আলাইকুম এইফালে লিখা আছে এইখন ধুনীয়াকৈ বনাই দিছে কিমান ধুনীয়াকৈ সজাইছে টুনি ছেট লগাই বাও ফটো লোৱা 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 ফটো লোৱা ধুনীয়াকৈ লৈ লোৱা ৰিল চিল বনাই লোৱা সেয়ে আৰু কেইদিনমানৰ কাৰণেহে এইফালে আৰু আগলৈ গৈ থাকোঁ আকৌ দেখুৱাই থাকিম ব'লক এতিয়া দিনত দেখালোঁ এতিয়া ৰাতি চাই যাওক আমাৰ গাঁওখনৰ সৌন্দৰ্যটো লাইটিঙত কিমান ধুনীয়া কৰি দিলে অঁ এইটোকে দেখুৱাই দেখুৱাই আপোনালোক গৈ আছোঁ বৰমাহঁতৰ লগতে আপোনালোকেও চাই থাকক চোৱা আমাৰ এতিয়া মথাই কিনাৰত যোৱা ৰাস্তাটো গোটেই ৰাস্তাটো টুনি চেট লগাই কিখন কৰি পেলালে চোৱা কিমান লাইটিঙে লাইটিং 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 দি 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 সৌন্দৰ্য কিমান ধুনীয়া কৰি পেলাইছে গোটেই ৰাস্তাটো আমাৰ কাৱালি পাৰ্টি কেতিয়া আহিব হয় নি আহিব লাগিব মমান আমাক ফুৰাই পেলাই ঘৰত থোৱা হ'লগৈ জিতৰ হয় জিতৰ ছোৱালীজনী জিতৰ ছোৱালীজনী অঁ মাইক লৈ আহিব লাগিব ৰ'বা এতিয়া ইয়াতো এটা চেলফি পইণ্ট আছে চাবা দেই ইমান ধুনীয়াকে বহুত খৰচ কৰিছে আমাৰ এইটো বাবলু বাবলু আসসালামু আলাইকুম ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু ঈদ মোবারক থাকিল মোৰ ফালৰ পৰা আমাৰ ধুনীয়াকৈ সজাইছে মাহঁতক লৈছোঁ মামাতক লৈছোঁ আসসালামু আলাইকুম ওয়ালাইকুম আসসালাম ভালে আছে এইটো এনি টাইমটো এই ব্লগ বনতে থাকে এয়া আমাৰ বাবলুক লগ পাই গলে আমাক সেলফি আমাৰ হেৰি কি সমূহ বিশ্ব মানে বিশ্ববাসী লৈ এইটো অসমবাসী লৈ আমাৰ মানে বিশ্ববাসী লৈ ফার্স্ট টাইম জনালো আৰু নেক্সট মোৰ অসমৰ কাৰণে ঈদ মোবারক সকলোকে জনাব আৰু আমাৰ কাৱালি পাৰ্টিটো আহিব নেকি কিতাপ পাবো কাৱালি পাৰ্টিটো আহিব বাৰু ইনশাআল্লাহ গট পাবহি ন ঠিক আছে দিয়া কাৱালী পাৰ্টি আহিব বোলে ইয়াত অঁ এইটো চোৱা কিমান ধুনীয়াকৈ সজাইছে ঈদ মোবাৰক অঁ এয়া ল'ৰাবিলাক বহি আছে চাবৰ কাৰণে ধুনীয়াকৈ ইয়াতে হয় কি বাৰু কিমান দামত পাবহি তই কিমান দামত পাবহি আধা ঘণ্টা পাই যাবহি আচ্ছা এই বমাতক লৈ অকণ ফুৰাই মেলি আনিলো এটা নগাঁও পাৰিব এইজনী ছোৱালী ভালে আছ আছো ভাল বৰ্তমান মই বৰমাহঁতক লৈ পেলাই আহি পাই গ'লো এইটো আমাৰ কি মজিদ বৰমা আমলাপতি মজিদ আমলাপতি মজিদৰ ডেকৰেশ্যনটো চক এইয়া এইটো ডেকৰেশ্যনটো মানে ধুনীয়াই কৈছে সিহঁতিও ধুনীয়াই কৈছে দেই আৰু আগবাৰো এতিয়া পুৰণা মজিদটো চাবলৈ মজিদটো ৱাও মজা কৰি দিছে মজা সজাইছে দেই
মানে মজিদার ঈদত সবতে একদম মানে জিলিকা পাইছে আৰু আসান মানে সবর লো আইলে সবর খাওন কক সবর হেবন কক ঐ এস হেই এ মুনর সবর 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 কক সবর কক আ গটো অতিথি বিন্দু গাদৈছে এ সবর দি আছে সবর কক দি আছে আমার নমাবি দেখা ভাল কলে ঐ আউলে আউলে বক সবর আউলে হেব আইছিল আমি সেলফি পনের রে কিবুল কিবা কিবা এটা কই দিয়া বাই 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 আৰু আমাৰ নাছি এ মনে কি কম আৰু নাছিনো কি কবা আৰু জলে জলে সব সবলকে হৈছা থাকি ইদৰ বাবে বহুত ফুৰি চলি আছে ইয়াত ফুৰি চলি আছে আৰু আমাৰ মন্তুকা ঈদ মুবাৰক ঈদ মুবাৰক ইজাকা মই উলাই নাযে এই লো উলাই মে দিয়া এই দে এই ইদা ইদৰ হবে তাৰ কেল সবকে দিলি কি লুলদি এতিয়া বিচাৰৰ পা দুনিয়াদারি মজগুল হরি বান্দিসিনি আলারে ভর কিনু দিলি কিনু ললি এতিয়া বিসারর পর এতিয়া বিসারর পর এতিয়া আমি বর্তমান প্রোগ্রাম সোগ্রাম সার শেষ হল রাতে প্রায় 10টা বাজিব হল আমার খানা প্রস্তুত হয়ে গেল এটা মুস্তাফিজাই খানা প্রস্তুত করে আমার এফালে মাক দি আছে এফালে বুলি পেহি আর ইয়া মঞ্জু খুঁটি খানা প্রস্তুত হয়ে গেল তারপর আর ভিতর কোনে কাম করেছে চাওসুন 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 ওই যে বাজি দা আমার মানুষ কত প্লেন খাব ন কক দিয়ক দিয়ক বৰমাক দিয়া এয়া বৰমা বৰমা অকণমান এই ফোনত কথা পাতি আছিলে কেনেকৈ অকণমান পিছত দেখালোঁ এয়া বৰমা বহিলে তাৰপিছত আমাৰ এজনী টিকলি কি কি কৰিছে এইটো দেখিছে যে বুটিকে আৰু বুটিন বাই বহি আছে দেই বুটিন বাই খাব নাপাওঁ তুমি চিন্তা নকৰিবি এইটো আনিলে নে আনিলে নে পাৰ আনিলে এটা এটা এটাক দেখিছোঁ আৰু এটা নাই দেখা যায় আহিলি নে অঁ এইটো আহিলে অঁ মোৰ ভাগৰ দিয়া থেংক ইউ এইটো পাণ পাই গ'লোঁ ৰখিছোঁ আৰু এয়া ৰাইজৰ লগতে ৰাইজ মানে কি আমাৰবোৰ চব ব্ৰাদাৰ ব্ৰাদাৰ হয় চিষ্টাৰ চিষ্টাৰবিলাক নাই আমি ব্ৰাদাৰ ব্ৰাদাৰবোৰ বহিছোঁ এয়া সেইটো সেইটো ব্ৰাদাৰ দেখিছেনে এইটো বেংগালোৰ থাকে আৰু এইটো দেখিছেনে এইটোতো মানে জেঙেনকুটীয়া ধাৰ যে শিৱসাগৰ পাৰ হয় এটা থাকে আৰু এইটো এইটো গম পায় নহয় থাকে এনি টাইম তাতে থাকে সেইটো এতিয়া ঘাঁহ শিপা হয় এডাল আৰু মইতো একদম পূৰা একদম ঘাঁহ শিপাতকৈ চাওঁ এতিয়া খাওঁ দেই আপোনালোকে চাই থাকক আৰু একদম শেষত গোটেই ফেমিলিটো মিলি পেলাই চেলফি এখনখন ল'লে এয়া এতিয়া ভিডিঅ'টো শেষ কৰি দিছোঁ দেই চাই ভাল পালে কমেণ্ট এটা কৰিব আৰু